চাওক, কংগ্ৰেছ দল আজিৰ দিনত অপ্ৰাসংগিক হৈ গৈছে, যিহেতু পৌৰসভা এলেকা হৈছে সকলোতকৈ শিক্ষিত জনসাধাৰণ থকা এলেকা। এই শিক্ষিত জনসাধাৰণ থকা এলেকাত আজি কংগ্ৰেছৰ শোচনীয় পৰাজয়। আজি প্ৰাৰ্থী প্ৰদান কৰিব তেওঁলোকে পৰা নাই এই নিৰ্বাচনত, আৰু প্ৰাৰ্থী কোনো হ'বলৈ প্ৰস্তুত নহয় আচলতে, সেইকাৰণে প্ৰাৰ্থী পোৱা নাই তেওঁলোকে। কাৰণ আপোনালোকে মানুহে নিৰ্দলীয় হিচাপে প্ৰতিদ্বন্দ্বিতা কৰিবলৈ আগ্ৰহী, কিন্তু কংগ্ৰেছৰ প্ৰাৰ্থিত্ব ল'বলৈ মানুহ আগ্ৰহী নহয়। আজি নিৰ্দলীয়সকলে আমাৰ ভাৰতীয় জনতা পাৰ্টীত বহুৱে প্ৰাৰ্থিত্ব পোৱা নাই, তেওঁলোকে নিৰ্দলীয় হিচাপে প্ৰতিদ্বন্দ্বিতা কৰা আমি বহুত আমাৰ হৈছে বিভিন্ন পৌৰসভাত, কিন্তু কংগ্ৰেছৰ লগত আমাৰ ফাইটটো হোৱা নাই, মুকলি যিটো যুঁজ সেইটো হোৱা নাই। তাৰমানে ইয়াৰ মিনিং কি, যে কংগ্ৰেছ আজি টাউন এলেকাত যিখিনি পৌৰসভাৰ এলেকাত অপ্ৰাসংগিক, কোনেও গুৰুত্ব নিদিয়ে, তো আজি সেই পৰ্যায়। আৰু সেইবাবেই আপোনালোকে যদি দেখা পায়, এ পি চি চিৰ সভাপতি কোনোদিন প্ৰচাৰ কৰা আমি নাই দেখা, আমি ৰিপুণ বৰা ডাঙৰীয়া প্ৰচাৰ কৰা, কোনো আগশাৰীৰ নেতা ক'তো প্ৰচাৰ কৰা আপুনি নেদেখিব, কিন্তু আমাৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতাৰ পৰা লৈ সন্মানীয় সকলো বিধায়ক, সাংসদ, আমি তৃণমূল পৰ্যায় কৰ্মী সকলোৱে হিয়া উজাৰি এই নিৰ্বাচনত তেওঁলোকে সকলোৱে কষ্ট কৰিছে। এই যিটো পৰিশ্ৰম আমাৰ সকলোৱে মিলি কৰিলে, তাক ৰাইজে সঁহাৰি জনালে, ৰাইজে আশীৰ্বাদ জনালে, আৰু ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰতি ৰাইজৰ অকুণ্ঠ মৰম আৰু তেওঁৰ প্ৰতি বিশ্বাস আছে। সেইকাৰণে এইবাৰ আমি এই অভূতপূৰ্ব আমি ফলাফল পাবলৈ সক্ষম হৈছোঁ, আৰু আমি বিশ্বাস ৰাখিছোঁ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত আমি পৌৰসভা এলেকাত আমি যি ৰাইজে আশা কৰিছে এই আশাসমূহ আমি প্ৰতিফলিত কৰিব পাৰিম, আৰু আমি সমস্যা যিসমূহ আছে সেইসমূহ সমাধান কৰিব পাৰিম, আৰু জাকত জিলিকা হিচাপে আমি অসমখনক আগবঢ়াই লৈ যাব পাৰিম।